প্ৰথম লুকটো আমি দেখুৱাম মানুহক, আমাৰ ফাৰ্ষ্ট পোষ্টাৰখন ৰিলিজ হ'ব। চিনেমাখনৰ নাম হৈছে ধ্বজা, ধ্বজা মানে পতাকা। গতিকে এইখনৰ যিটো ষ্টৰী, এইটো শ্বাহনৱাজ ৰহমান লিখিছে আৰু তেওঁৱেই ডিৰেকশ্যন কৰিব আৰু প্ৰডিউচাৰো তেওঁৱেই। গতিকে তেওঁ যিহেতু এজন নিজে এজন ডি অ' পি, গতিকে মই জানো যে তেওঁৰ পাৰ্স্পেক্টিভটো বহুত ক্লিয়াৰ, তেওঁ এটা সুন্দৰ দৃষ্টিকোণ লৈ চিনেমাখন কৰিব বিচাৰিছে। আৰু এইখনো ফৰ্চুনেটলি মোৰ কেৰিয়াৰ এখন 3 নম্বৰ একশ্যন ধৰ্মী ছবি, এনে জেনেৰেলি সদায় একশ্যনটো আমাৰ এটা এলিমেণ্ট হয়, এতিয়া এইখন একশ্যন ধৰ্মী ছবিখন। আৰু ছাবজেক্ট মেটাৰটো তেওঁ অসমৰ পৰা লৈ থাইলেণ্ডলৈকে লৈ যাব, গতিকে ইণ্ডো থাই কলাবৰেশ্যনৰ এখন প্ৰথম চিনেমা, এখন পেন ইণ্ডিয়া ছবি। এইখন হিন্দীটো ৰিলিজ হ'ব, অসমীয়াটো ৰিলিজ হ'ব। গতিকে মই বৰ আশাবাদী যে আমাৰ এনেকুৱা এটা প্ৰডাকশ্যন হ'ব যিটো প্ৰডাকশ্যনৰ পৰা, অসমৰ পৰা এখন নেশ্যনেল লেভেলৰ চিনেমাখন আমি তৈয়াৰ কৰিবলৈ আমি আগবাঢ়িছোঁ। ইয়াত আপোনালোকৰ আটাইৰে সহায় সহযোগিতা লাগিব, কাৰণ আমি এই যে এক্সপেনশ্যনৰ এই সময়টোত আমাক, মই আগতেও কেইবাবাৰো কৈছোঁ, আজি আকৌ কওঁ যে এই সময়টোত আমাক আমাৰ মানুহখিনিৰ মৰমৰ সৈতে মিডিয়াৰ ছাপৰ্টটো ফুল লাগিব। কাৰণ কিয়, এইটো আমাৰ আটাইৰে স্বাৰ্থ। চিনেমাখন জেনেৰেলি কৰিলে, অসমীয়া ছবি এখন কৰিলে প্ৰযোজক লাভৱান হয় বা এক্টৰ এক্ট্ৰেছ লাভৱান হয়, কিন্তু তাত কোনো ধৰণৰ অংশীদাৰ আমাৰ মিডিয়া বা অন্য মানুহৰ নাথাকে, অসমৰ ৰাইজৰ নাথাকে। কিন্তু এইখনৰ ক্ষেত্ৰত যিহেতু আমাৰ মান সন্মান জড়িত হৈ আছে, অসম বুলি কোৱাৰ লগে লগে যিহেতু আমি আটাইবোৰ মানে আমাক আটাইকে সাঙুৰি হয় অসমখন, গতিকে আমি এইখিনি সময়ত আমি যদি অলপমান ছাপৰ্ট কৰোঁ, মই ভাবোঁ এইটো এটা নতুন আৰম্ভণি হ'ব। যেনেকৈ এটা সময়ত আপোনালোকে মোক, মোৰ শ্ৰী ৰঘুপতিৰ সময়ত আপোনালোকে ছাপৰ্ট কৰিছিল, যাৰ কাৰণে শ্ৰী ৰঘুপতি অসমীয়া ছবি হৈও ছাবটাইটেল নথকাকৈও সম্পূৰ্ণ ভাৰতবৰ্ষত চলিছিলে, ঠিক সেইধৰণে এইখন যেনিবা লেংগুৱেজেই, যিহেতু কেইবাটাও লেংগুৱেজত আমি শ্বুট কৰিমেই, গতিকে মই ভাবোঁ যে এইটো আমাৰ ছবি, আমাৰ পৰা যাব। গতিকে আটাইৰে সহায় সহযোগিতা পালে আমি সেই কামটো কৰি দেখুৱাবলৈ সক্ষম হ'ম, যিটোৰ আমি সদায় আশা কৰি আছিলোঁ, যে প্ৰডাকশ্যন হাউচ হিচাপে বা প্ৰডাকশ্যন হিচাপে অসমৰ প্ৰডাকশ্যন, আমাৰ প্ৰডাকশ্যন কিন্তু ভাৰতবৰ্ষত চলিব ছবিখন। গতিকে বহু নপুৰণি শিল্পী আমাৰ লগত জড়িত হৈছে, এতিয়ালৈকে বহুত ফাইনেল হোৱা নাই, কাৰণ এতিয়াই মই ডিছক্লোজ কৰিব নোৱাৰোঁ। একশ্যন ডিৰেক্টৰ তেওঁলোকে, এতিয়ালৈকে মই যিমান দূৰ জানো, তেওঁলোকে টনিজাৰ টীমটোৰ লগত কথা পাতি আছে, গতিকে তেওঁলোক আহিব এতিয়া আগষ্টৰ মাহটোত, প্ৰবেবলি মোৰ ট্ৰেইনিং হ'ব তেওঁলোকৰ লগত প্ৰায় 20 দিন 25 দিন, তাৰ পাছত আমি ছেপ্টেম্বৰ অক্টোবৰ শ্বুট কৰিম। গতিকে ময়ো বৰ আশাবাদী, আৰু মোৰ কান্ধতো এতিয়া অসমৰ মান সন্মানটো মোৰ কান্ধত আছে বুলি মই ভাবোঁ। হয় আটাই অপ্টিমিষ্টিক, ডেফিনেটলি দায়িত্বটো মোৰ মই বহন কৰি আছিলোৱেই বাৰু, আৰু এইটো দেখা দিয়াৰ পাছত এতিয়া আৰু মানুহখিনিৰ এক্সপেক্টেশ্যন বাঢ়িছে। মই যিমান দূৰ পাৰোঁ, মই আগতেও কৈছোঁ, আজিও কওঁ যে ছবিৰ সফলতাৰ কথা কোনেও আগতে ক'ব নোৱাৰে, কিন্তু আমি কিমান কষ্ট কৰিম তাৰ বিষয়ে কিন্তু মই আজিয়েই জানো। গতিকে মই কষ্ট কৰিম, আমাৰ আটাইৰে যাতে মান সন্মানবোৰ জিলিকি থাকে, আৰু আপোনালোকৰ পৰা শুভেচ্ছা বিচাৰিছোঁ, অসমবাসী ৰাইজৰ পৰা শুভেচ্ছা বিচাৰিছোঁ, যিধৰণে তেওঁলোকে আজিৰ তাৰিখত অসমীয়া ছবিৰ প্ৰতি যিধৰণে তেওঁ আগ্ৰহী, ৰিচেণ্টলি স্বৰ্গৰথ হৈ গৈছে, স্বৰ্গৰথক তেওঁলোকে যিটো সহায় দিছে, তাত ইমান কম বাজেটৰ এখন ছবিয়ে আজি যিটো বিলিং কৰিছে বক্স অফিচত, আপোনালোকে গম পাব সেইটো আৰু অলপমান কেইদিনৰ পিছত তেওঁলোকে জনাব, গতিকে সেইটো আমাৰ কাৰণে বিৰাট গৌৰৱৰ কথা। গতিকে ষ্টাৰ কাষ্ট থকা ছবি এখনে যেতিয়া মাৰ্কেট ল'ব, যেতিয়া সেইখন ছবি বাহিৰত লাগিব, ৰেভিনিউ যেতিয়া অসমলৈ উভতি আহিব, মই ভাবোঁ এইটো এটা বৰ ডাঙৰ পদক্ষেপ, আৰু ইণ্ডো থাইলেণ্ড কলাবৰেশ্যনত হোৱা এখন প্ৰথম ছবি হ'ব। গতিকে ছাউথ ইষ্ট এছিয়া পুৰা কাভাৰ কৰিব তেওঁলোকে, অকল অসমীয়াই নহয়, অকল হিন্দীয়ে নহয়, থাই লেংগুৱেজতো তেওঁলোকে কৰাৰ কথা চিন্তা কৰি আছে। গতিকে হৈ উঠিলে এটা খুব ডাঙৰ প্ৰজেক্ট আৰু খুব ভাল প্ৰজেক্ট হ'ব, আৰু মই আপোনালোক আটাইৰে ওচৰত কৃতজ্ঞ, মই অসমবাসী ৰাইজৰ ওচৰত কৃতজ্ঞ, ঈশ্বৰৰ ওচৰত কৃতজ্ঞ যে আজি এনেকুৱা এটা প্ৰজেক্টত মোক তেওঁলোকে বিচাৰিছে। হয়, ৰুদ্ৰ আমাৰ দুটা শ্বিডিউল অলৰেডি কমপ্লিট হ'ল, আৰু এটা শ্বিডিউল বাকী আছে যিটোত একশ্যনৰ কামখিনি এতিয়া হ'ব, আৰু ফৰ্চুনেটলি সেইখিনি অসমতেই হ'ব, গতিকে আমি ঘৰত থাকি কষ্ট কৰিব পাম, সেইটো আমাৰ কাৰণে এজ এন এক্টৰ মোৰ কাৰণে বিৰাট ডাঙৰ কথা, কাৰণ বাহিৰত থাকিলে আমাৰ খোৱা বোৱাবিলাক অলপমান বেয়া হৈ থাকে, গতিকে ইয়াতেই থাকি কৰিবলৈ পাম, সেইখনৰ কামো খুব ভাল হৈছে। গতিকে আমি এতিয়া এনেকুৱা এটা প্ৰস্তুতি চলাই আছোঁ, ফিল্ম মেকাৰ্ছ হিচাপে বা ছবি জগতৰ লগত জড়িত এজন কৰ্মী হিচাপে, যে আমাৰ এখনৰ পাছত ইখন, এই যে আগতে সদায় সকলোৱে কয় যে আমাৰ এতিয়া এটা ঢৌ আহিছে, ঢৌ আহিছে, মই সদায় কওঁ যে ঢৌতকৈ আমাক সোঁত লাগে, যদি এখনৰ পাছত আৰু এখন ছবি হৈ থাকে, এতিয়া সেই পৰ্যায়ে আমি আহি পাইছোঁহি লাহে লাহে। তো এতিয়া এখনৰ পাছত এখন যদি ছবি হৈ থাকে, ইণ্ডাষ্ট্ৰিটোৰ যেতিয়া ৰোল কৰিব, তেতিয়া ইয়াৰ এই লাভৰ অংশীদাৰ আমাৰ থিয়েটাৰত, মানে চিনেমা হলত থকা কৰ্ম যিখিনি কৰ্মী আছে তেওঁলোকৰ পৰা আৰম্ভ কৰি তাৰ সন্মুখত থকা পাণ দোকানীজনো লাভৱান হ'ব, মিডিয়াৰ মানুহো লাভৱান হ'ব, আৰু তাৰ আশে পাশে থকা ধাবাবিলাকো লাভৱান হ'ব। গতিকে এনেকুৱা যেতিয়া এটা হিউজ চাৰ্কেলৰ ইনভেষ্টমেণ্ট
বা মানি সার্কুলেট করে রোল করে তেতিয়াহে প্রকৃততে আমি আমার উদ্যোগটুক উদ্যোগ বলে কব পাৰিম নহলে এতিয়ালৈকে কেবল সমাজহে রয়েছে।